নমস্কাৰ মই ঋতুৰাজ, টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ৰাজনৈতিক খবৰ। প্ৰাঞ্জল ঘাটোৱাৰে যোগদান কৰিব ভাৰতীয় জনতা পাৰ্টীত। কংগ্ৰেছত আন এক মুখ্যম আঘাত দেখিবলৈ পোৱা গৈছে। উপনিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া কংগ্ৰেছত খহনীয়া দেখিবলৈ পোৱা গৈছে। আজিৰ দিনটোত বিজেপিত যোগদানৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক। উপনিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কংগ্ৰেছত আন এক মুখ্যম আঘাত, শীঘ্ৰেই বিজেপিত যোগদানৰ সম্ভাৱনীয়তা প্ৰাঞ্জল ঘাটোৱাৰৰ। কংগ্ৰেছী নেতা পৱন সিং ঘাটোৱাৰৰ পুত্ৰ প্ৰাঞ্জল ঘাটোৱাৰ আজি বিয়লিৰ ভাগত বিজেপিৰ ৰাজ্যিক কাৰ্যালয়ত প্ৰাঞ্জল ঘাটোৱাৰে যোগদান কৰাৰ সম্ভাৱনীয়তা। বিজেপি সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত বিজেপিত যোগদানৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। আজি বিয়লিৰ ভাগত বিজেপিত যোগদানৰ পূৰ্ণ সম্ভাৱনীয়তা প্ৰকট হৈ উঠা পৰিলক্ষিত হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যত উপনিৰ্বাচনৰ ধামখুমীয়া উঠিছে, আৰু তেনে পৰিপ্ৰেক্ষিতত উপনিৰ্বাচনৰ বাবে টঙালি বান্ধিছে প্ৰতিটো ৰাজনৈতিক দলে। প্ৰতিটো ৰাজনৈতিক দলে এতিয়া উপনিৰ্বাচনৰ বাবে কুচকাৱাজ আৰম্ভ কৰিছে। তেনে পৰিপ্ৰেক্ষিতত কংগ্ৰেছত এতিয়া এক প্ৰকাৰ মুখ্যম আঘাত দেখিবলৈ পোৱা গৈছে। পৱন সিং ঘাটোৱাৰ পুত্ৰ প্ৰাঞ্জল ঘাটোৱাৰে কংগ্ৰেছ ত্যাগ কৰি গেৰুৱা বসম পিন্ধিবৰ বাবে ইতিমধ্যেই কুচকাৱাজ আৰম্ভ কৰিছে। আজিৰ দিনটোৰ বিয়লি ভাগত ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ত বিয়লি ভাগত ভৱেশ কলিতাৰ উপস্থিতিত যোগদান কৰাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। ৰাজনৈতিক খবৰ টাইম ইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। প্ৰাঞ্জল ঘাটোৱাৰ হৈছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ প্ৰাক্তন উপসভাপতি। বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত বিজেপিত যোগদান কৰাৰ সম্ভাৱনীয়তা প্ৰকট হৈ উঠিছে। বিয়লি ভাগত বিজেপিত যোগদান কৰি হয়তো প্ৰাঞ্জল ঘাটোৱাৰে আজিৰ দিনটোতে পিন্ধিব পাৰে গেৰুৱা বসম।